আবেলিৰ সময়ত যে ৰুমৰ বাহিৰলৈ ওলাই ইমান বেছি ভাল লাগে, ইমান ধুনীয়া ফিউ, মনটো কিবা এটা ভাল লাগি যায়। আৰু এইফালে চাওকচোন ইমান ধুনীয়াকৈ আম লাগি আছে লোকৰ বাৰীৰ বাৰু। এইফালে ভাবিলোঁ অকণমান খোজকাঢ়িবলৈ যাওঁ, লগৰজনীক লগ ধৰিলোঁ আৰু ৰাস্তাতে ফুচকা এটা দেখিলোঁ, আৰু ফুচকা দেখি যেন নোখোৱাকৈ থাকিব পাৰি, তো সেইকাৰণে গোটেইকেইজনীয়ে খাই বৈ এয়া খালোঁ। তাৰপিছতে আকৌ অলপ পিছত আকৌ আইচক্ৰীম খাবলৈ মন গ'ল, তো আইচক্ৰীমো খালোঁ। আৰু এতিয়া আমি আইচক্ৰীম খাই খাই খোজকাঢ়ি গৈ আছোঁ, আৰু এয়া হ'ল উদমানা লেকচাৰ দি আছে, আৰু ইভানিক মই আইচক্ৰীম খাবলৈ কৈ আছোঁ, তাই নেখায়। আৰু আমি অলপ দেৰি ৰাস্তাতে ৰৈ আইচক্ৰীম চাইচক্ৰীম খাই আকৌ ৰুমলৈ ঘূৰি আহিছোঁ, আৰু এয়া খোজ চোজ কাঢ়ি অলপমান মনটো ফ্ৰেছ কৰি আকৌ ৰুমলৈ আহিলোঁ। ৰুমলৈ আহি মই আকৌ আজি পনীৰ আনিছিলোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আৰু ভাততে আলুটো বইল কৰি ল'লোঁ, আৰু এতিয়া বিলাহী চিলাহী কাটি এনেকৈ তেলতে পাঁচফোৰণ দি বিলাহীটো ভাজি লৈছোঁ। আমি যিহেতু পিঁয়াজ নহৰু নাখাওঁ, তো চবেই সেইকাৰণে সুধি থাকে যে কেনেকৈ খাওঁনো এইবোৰ, কেনেকৈ বনাওঁ, তো সেইকাৰণে আজি ভাবিছোঁ অকণমান দেখুৱাই দিওঁ। আৰু বিলাহীতে এনেকৈ মছলা দি ল'লোঁ, তাৰপিছতে আলু দিলোঁ, আৰু আলু দি ভাজি লৈ তাৰপিছত অকণমান কুহুমীয়া গৰম পানী ইয়াতে দিলোঁ, আৰু অলপমান উতলিবলৈ দিলোঁ। আৰু উতলাৰ পিছত কেঁচাকেই পনীৰ, মই কেঁচাকেই দি ভাল পাওঁ, সেইকাৰণে মই লাষ্টত কেঁচাকেই পনীৰ দি এনেকৈ উতলাই ল'লোঁ। আৰু এয়া হৈ গ'ল আমাৰ ৰেডি, আৰু খাই ল'লোঁ ধুনীয়াকৈ।